কবিতাৰ শিৰোনাম বসন্তৰ বৈভৱ। পৃথিৱীখনত যেনিবা উৰি আছে প্ৰাণ চঞ্চলা ভাটৌ এজাক। কুলিৰ কুজনত সাৰ পাই বেলিটিয়ে মনৰ বনত উদিত হৈছে সেউজীয়া হৈ। শিমলুৰ কৰত লুকাই থকা এজলা তোলা আনন্দত মতলীয়া হৈ উৰি যায় কৰবালে বীৰ বীৰ বতাহৰ সতে। মৰমী কপৌজোপাৰ সতে উতনোৱা ভমৰা জাকৰো যে কি নিৰ্লজ্জ আলিংগন। চৌদিশে কেৱল বৈভৱ, বসন্তৰে বৈভৱ। তথাপিও কিয় শুনো বনৰ মাজত মাজ ৰাতিলৈ কেতেকীজনীৰ সেই বিষাদ